খেলি মেলি ক'ত নহয়, চাকৰিত পৰীক্ষাত ঠিকাত, এইবাৰ নাচনী বাচনীটো খেলি মেলি। এয়া কেৱল এইখন অসমতহে সম্ভৱ। কি কিয় কেনেকৈ খেলি মেলি, মুখ্যমন্ত্রী ডাঙরিয়া, খেলি মেলি হৈছে বিহুক বিশ্ব ৰেকৰ্ডত অন্তর্ভুক্ত কৰিব ভাল কথা, কিন্তু কৰবাত যেন খেলি মেলি হৈছে। নাচনীয়ে নাচিছে, ঢুলীয়াও পিছে বজাইছে ঠিকেই, কিন্তু খেলি মেলি হৈছে। দৰঙত খেলি মেলি, নাচনী বাচনী প্ৰক্ৰিয়াত খেলি মেলি, গিনিজ বুকত বিহু নাচনীৰে অভিলেখ সৃষ্টি কৰাৰ যি পৰিকল্পনা লৈছিল আৰু সেই পৰিকল্পনাৰ আৰম্ভণিৰ পৰাই কেনে লাগিছিল। বিহুক বিশ্বমুখী কৰাৰ দিশে চৰকাৰ কিন্তু একাংশই কৰিছে কি, যে বিহু নাচনী নিৰ্বাচনৰ নামত বা বিহুৱা নিৰ্বাচনৰ নামত সমগ্ৰ অসমতে এটা মানে জালিয়াতি চলি আছে, চিণ্ডিকেট ৰাজ চলি আছে। সঁচাকৈ চলিছে নেকি বিহুক বিশ্বমুখী কৰাৰ নামত চিণ্ডিকেট? দৰঙত বিহু নাচনী বাচনী প্ৰক্ৰিয়াত অৰাজকতা। বাচনি প্ৰক্ৰিয়াত একাংশ লোকে ইচ্ছাকৃতভাৱে খেলি মেলি কৰাৰ অভিযোগ। বাচনিৰ পৰা বঞ্চিত 21 গৰাকী নাচনী। অসম চৰকাৰে বিহুক বিশ্বমুখী কৰাৰ বাবে পৰিকল্পনা লৈছে। জিলাই জিলাই ইয়াকে লৈ ব্যস্ত হৈ পৰিছে বিহু ঢুলীয়া নাচনীসকল। দৰঙতো বহুসংখ্যক নাচনী ঢুলীয়াই বাচনি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছিল যদিও চূড়ান্ত বাচনি প্ৰক্ৰিয়াত যথেষ্ট খেলি মেলি সৃষ্টি হয়। প্ৰথমে নিৰ্বাচিত নাচনীৰ নাম পৰ্টেলত অন্তৰ্ভুক্ত নোহোৱা, তাৰপিছত নাচনীৰ প্ৰতিবাদ আৰু শেষত একাংশ বঞ্চিত নাচনী একাউণ্টত 3000 টকা সোমাই দিয়া কাৰ্য যে যথেষ্ট খেলি মেলি সৃষ্টি হৈছে সেয়াই প্ৰমাণ কৰিছে বুলি AJYCPয়ে উল্লেখ কৰে। যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় উপসভাপতি ভৱেশ কাকতিৰ মতে খেলি মেলিৰ ক্ষেত্ৰত দৰঙৰ বিহু বাচনি প্ৰক্ৰিয়াৰে জড়িত বিশেষজ্ঞ লোকসকল। বাচনিৰ পৰা বঞ্চিত হোৱা 21 গৰাকী নাচনী একাউণ্টত অৱশেষত সোমাল 3000 টকা। বাপতি খাহুন বিহুক লৈ যাতে কোনেও কুটিল ৰাজনীতি কৰিব নোৱাৰে তাৰ প্ৰতি গুৰুত্ব দি এই ক্ষেত্ৰত ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ জৰিয়তে তদন্ত ঘোষণাৰ বাবে দাবী জনায়। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই গিনিজ বুকত বিহু নাচনীৰে অভিলেখ সৃষ্টি কৰাৰ যি পৰিকল্পনা লৈছিল আৰু সেই পৰিকল্পনাৰ আৰম্ভণিৰ পৰাই কেনে লাগিছিল। আৰু আমি বিভিন্ন সময়ত দেখিছিলোঁ আৰু বিশেষভাৱে মঙলৈ বহুকেইগৰাকী শ নাচনীয়ে অভিযোগ তুলিছিল আৰু আপোনালোকৰ মাধ্যমতে তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে যোগ্য নাচনীক বঞ্চিত কৰি অযোগ্য নাচনীক নিৰ্বাচিত কৰা হৈছিল। আৰু শেহতীয়াভাৱে আমাৰ হাততলৈ কিছু তথ্য আহি পৰিছে আৰু সেই তথ্যখিনিত আমি দেখিছোঁ যে প্ৰায় মানে 21 গৰাকী নাচনীক ৰিজেক্ট কৰা হৈছে যোৱা 30 তাৰিখে। আৰু এই যি 21 গৰাকী নাচনীক ৰিজেক্ট কৰা হৈছে 3 গৰাকী সমল ব্যক্তি বুলি কোৱা হৈছে, মানে বিশেষজ্ঞ। আচলতে তেওঁলোকে কি হিচাপে বিশেষজ্ঞ হ'ল সেইটো নাজানো। আৰু তেওঁলোকে এই যে যিসকলক ৰিজেক্ট কৰিছে সেইসকলৰ 21জনৰ ভিতৰত এজনক বাদ দি, লুনা ডেকা বুলি এজনক বাদ দি, বাকী আটাইকেইজনীয়ে ইতিমধ্যে তেওঁলোকৰ ব্যক্তিগত একাউণ্টছত 3000 টকা পাইছে। গতিকে এই তেনেকুৱা এটা পৰ্যায়ত যোৱাৰ পিছতো আকৌ এই যে এইকেইজনক কেঞ্চেল কৰা হ'ল বা ৰিজেক্ট কৰা হ'ল, তাৰ জৰিয়তে এই কথাটো প্ৰমাণিত হৈছে যে বিহু নাচনী নিৰ্বাচনৰ নামত বা বিহুৱা নিৰ্বাচনৰ নামত সমগ্ৰ অসমতে এটা মানে জালিয়াতি চলি আছে, চিণ্ডিকেট ৰাজ চলি আছে। আৰু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইয়াত মানে তীব্ৰ গৰিহণা জনাইছোঁ আৰু আমি ধিক্কাৰ জনাইছোঁ অসম চৰকাৰ। যদি বিশ্ব ৰেকৰ্ড কৰিব খুজিছে, সঁচাই যদি বিহুক সঠিকভাৱে সঠিক মঞ্চত উপস্থাপন কৰিব বিচাৰিছে, তেতিয়াহ'লে প্ৰতিগৰাকী যিসকলে বিহু নাচে অসমীয়াৰ, প্ৰতিগৰাকী অসমীয়াৰ তেজত বিহু আছে, কিন্তু তেখেত সকলোকে নাচাৰ সুবিধাটো কিয় দিয়া অহা নাই? নিৰ্দিষ্ট কিছুমান মানুহৰ হাতত কিহৰ কাৰণে সঁপি দিয়া হৈছে নে নিৰ্দিষ্ট কিছুমান মানুহৰ জৰিয়তে কিছুমান নিৰ্দিষ্ট মানুহক মানে পইচা দিয়াৰ ব্যৱস্থাটো কৰা হৈছে? আৰু প্ৰকৃতাৰ্থত এই যে চিণ্ডিকেট চলিছে আৰু বিভিন্ন মাধ্যমৰ জৰিয়তে এই প্ৰকাশ হৈছে, এই কথাখিনি শেহতীয়াভাৱে এইটো প্ৰমাণ হৈছে। মই এইখিনি আপোনাক দেখাইছোঁ, চাওক, আপোনালোকক দেখাইছোঁ যে এটা একাউণ্টছত পইচা সোমাইছে 3000 টকা।
কাৰণ এইটো অসম চৰকাৰে মানে চেলাৰী হিচাপে দিছে প্ৰতিগৰাকী বিহুৱা বা বিহুৱতীলৈ। গতিকে এই ক্ষেত্ৰত আমি আজি দৰঙৰ মাননীয় উপায়ুক্তগৰাকীক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা এটা অভিযোগ উত্থাপন কৰিছিলোঁ, আৰু অভিযোগ উত্থাপন কৰাৰ পিছত তেখেতে বিষয়টো ততাতৈয়াকৈ বিবেচনা কৰি এই যি 21জনীয়া এই তালিকা আছিল, এই তালিকাখনৰ আটাইখিনিকে পুনৰ মানে নাচিবলৈ দিয়াৰ মানে তেখেতে মানে পোষকতা কৰিছে বা তেওঁ অনুমোদন জনাম বুলি তেখেতে কৈছে। কিন্তু এতিয়া কথাটো হ'ল যে শ নাচনি দৰঙৰ শ নাচনীক ৰিজেক্ট কৰা হ'ল কোনো কাৰণ নোহোৱাকৈ, উপযুক্ত নাচনীক, আৰু অনুপযুক্ত নাচনি এতিয়াও তাৰমানে হয়তো এই যি 200জনীয়া তালিকা আছে তাত তাতে ওলাব। গতিকে ইয়াত উপযুক্ত তদন্ত হ'ব লাগে আৰু কি কাৰণত এনেধৰণে মানে হেৰি নাকচ কৰা হৈছে বা অযোগ্য ঘোষণা কৰা হৈছে, ইয়াৰ নিশ্চয় ইয়াৰ অন্তৰালত কিছু যে অসৎ উদ্দেশ্য থকা মানুহ তাতে জড়িত হৈ আছে সেই কথাটো প্ৰমাণিত হৈছে। আৰু এই যি তিনিগৰাকী ইয়াতে মানে সমল ব্যক্তি বুলি কোৱা হৈছে, এই তিনিগৰাকীও জড়িত আছে এই গোটেই প্ৰক্ৰিয়াবিলাকত। গতিকে এওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে। তেওঁলোকে কি কাৰণত ৰিজেক্ট কৰিলে, আকৌ এতিয়া কিহৰ কাৰণে আকৌ তেখেতসকলক এতিয়া দিবলগীয়া হ'ল বা দিবলগীয়া পৰ্যায়লৈ আহিছে, গতিকে এইবিলাকক অযোগ্য ঘোষণা কৰিব লাগে। আৰু প্ৰকৃতাৰ্থত সঁচা অৰ্থত যিসকলে বিহু কৰি আছে জিলা ভিত্তিত সেই অনুষ্ঠানবিলাকক দায়িত্ব দিব লাগে, কাৰণ আমাৰ দৰঙত বিহু সুৰক্ষাৰ বাবে কেইবাখনো মঞ্চ আছে। গতিকে সেই মঞ্চবিলাকক দায়িত্ব দিব লাগে, আৰু যিবিলাক তেনেধৰণৰ অনুষ্ঠানৰ লগত জড়িত নাই, কেৱল মানে বহাগত কুলিকেটেকীৰ দৰে ওলোৱা মানুহ কিছুমান আছে, এই তেওঁলোকে গোটেই আমাৰ কৃষ্টি সংস্কৃতি ধ্বংস কৰিছে। গতিকে সেইবিলাকক বাদ দি প্ৰকৃতাৰ্থত যিবিলাক মাটিৰ মানুহ, মাটিৰ মানুহক এনেধৰণৰ দায়িত্ববিলাক দিব লাগে, এ চি ৰুমত বহি থকা মানুহক এনেধৰণৰ দায়িত্ব দিয়া অনুচিত। তো অতি লজ্জাজনক, ধিকাৰজনক, অসমীয়া কৃষ্টি সংস্কৃতি আৰু বিহু, অসমীয়াৰ বাপতি সাহন আৰু মেৰুদণ্ড, এই মেৰুদণ্ডক লৈও তাৰমানে মানে অতি কুটিল ৰাজনীতি কৰা হৈছে। গতিকে এনে কুটিল ৰাজনীতি কৰাটো তাৰমানে জাতিটোৰ বাবে মানে অতি পৰিতাপৰ বিষয়, লজ্জাজনক বিষয়। আৰু এই যিটো কাণ্ড হ'ব পাৰিছে, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এই ক্ষেত্ৰত মানে নিজে তদন্ত ঘোষণা কৰক, আৰু যি অসমৰ প্ৰতিখন জিলাতে এই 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 কাৰবাৰটো হৈছে এনেধৰণে যোগ্য নাচনী বঞ্চিত কৰি যিসকলক তাৰমানে সমল ব্যক্তি হিচাপে দিয়া হৈছে বা কি বুলি কয় সেইটো দিয়া হৈছে, তেখেতসকলে নিজৰ মানে অঙহি বঙহি বা তেনেধৰণৰ নাচনী যে নিৰ্বাচিত কৰিছে সেই কথাটো এই আজিৰ এই কাগজখনৰ দ্বাৰাই গোটেই কথাখিনি প্ৰমাণিত হৈছে। কাৰণ ৰিজেক্ট কৰাৰ পিছত আকৌ এইসকলক আকৌ পুনৰ অন্তৰ্ভুক্ত কৰাৰ কাৰণে দৰঙৰ মাননীয় উপায়ুক্তই ব্যৱস্থা ল'বলগীয়া পৰ্যায় এটা হৈছে। নিশ্চিতভাৱে এই গোটেই কথাটো আমি কৈছোঁ যে টকাৰ কাৰণে যিকোনো কামেই কৰিব পাৰে। এতিয়া 3000 টকা কৰি দিছে, হয়তো এওঁলোকে কিজানি তেওঁলোকে যিটো কমিছন বিচাৰিছিল কমিছনটো কিজানি দিয়া নাছিল, নিদিয়াৰ কাৰণে ৰিজেক্ট কৰিছিল। যেতিয়া আমাৰ জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা অভিযোগ গ'ল বা অন্যান্য অভিযোগবিলাক আহিল, তেওঁলোকক পুনৰ অন্তৰ্ভুক্ত কৰিবলৈ বাধ্য হ'ল। দৰঙৰ পৰা ভৱেশ কলিতাৰ সহযোগত নিউজ ডেস্ক খাটাং খবৰ।